মাজে মাজে ভাবোঁ আমাৰ চিনাকি মানুহবোৰ কিজানি লঘোণে ভোকে আছে, তেওঁলোকে যোৱা এবছৰ দুবছৰ ধৰি একোৱেই খোৱা নাই, না চাহ খাইছে না ভাত খাইছে, তেওঁলোকে একো খোৱা নাই। কিয় ভাবোঁ? কাৰণ তেওঁলোকে যেতিয়াই লগ পায়, লাগিলে বিয়াত লগ পাওক, বাৰ্থডেত লগ পাওক, য'তেই লগ নাপাওক কিয় এটা কথাই কয়, তোমাৰ বিয়াখন খাবলৈ ৰৈ আছোঁ। আৰে বাবা, মোৰ বিয়াখন খাবলৈ তোমালোকে ইমান দিন ধৰি কিয় ৰৈ আছা? আমাৰ জীৱনত আৰু বহুত কাম আছে। সেইবোৰ কথা কিন্তু কেতিয়াও নুসুধে। এটা কথাই সুধিব, বিয়াখন কেতিয়া পাতিবা? কিন্তু তুমি বিয়াখন পাতিবৰ বাবে আৰ্থিকভাৱে মানসিকভাৱে যোগ্য হৈছা নাই, সেইটো কথা আহি নপৰে। কেৱল বয়স হৈছে বিয়াখন পাতা। মানুহৰ কেৱল বয়স হোৱাৰ লগে লগে বিয়াখন নাপাতে, মানে বিয়া পাতিবৰ বাবে আৰু বহুত কিবাকিবিৰ প্ৰয়োজন হয়, যেনে মানসিকতাৰ প্ৰয়োজন হয়, মানসিকভাৱেও মানুহজন সুস্থ হ'ব লাগিব। কাৰণ বিয়া পতাৰ লগে লগে আকৌ কিছুদিন পিছত, কিছুমাহ পিছত, আইতাক কেতিয়া হ'ম, ককাক কেতিয়া হ'ম, কেতিয়া নাতিৰ মুখখন দেখিবলৈ পাম, ল'ৰা ছোৱালীৰ ভৱিষ্যতক লৈ কি পৰিকল্পনা কৰিছা, এইবোৰতো বিভিন্ন কুৱেশ্যন কৰি পেলাই আৰম্ভ কৰিব। গতিকে তাৰ পূৰ্বে মানুহটোক বা মানুহগৰাকীক সাজু হ'বলৈ সুবিধা এটা দিয়ক, বা আপুনি কি কৰি আছা, বা তুমি কি কৰি আছা, এতিয়া তোমাৰ জীৱনটো সুন্দৰভাৱে চলাব পাৰিছানে, অকলে জীৱনটো নিজৰ বাবে চলাব পাৰিছানে? অকলে যদি নিজৰ বাবে জীৱনটো চলাব পাৰিছা, দ্বিতীয় আৰু এগৰাকী মানুহৰ জীৱনটো চলাব পাৰিবানে নাই, এইবোৰ প্ৰশ্ন নুসুধে। মাত্ৰ এটা কথা, যে তোমাৰ এতিয়া 25ৰ ঊৰ্ধত হ'ল, বা 27ৰ ঊৰ্ধত হ'ল, 30ৰ ঊৰ্ধত হ'ল, গতিকে তুমি বিয়াখন পাতা, তোমাৰ বিয়াখন খাবলৈ ৰৈ আছোঁ। লঘোণে ভোকে থকা মানুহবোৰলৈ সঁচাই মাজে মাজে দুখো লাগে, খঙো উঠে। আপোনাৰ বাৰু কেনেকুৱা লাগে এনেকুৱা ধৰণৰ প্ৰশ্নবোৰ যদি আপোনাক সোধে?